নমস্কাৰ মই উৎপল আপুনি ভাৰতৰ প্ৰধানমন্ত্ৰীৰ হেকৰখন সংবাদমেল কেতিয়া শুনিবলৈ পাইছিল এবছৰ দুবছৰ পাঁচ বছৰ দহ বছৰ পূৰ্বে নে কেতিয়া ভাৰতত সংবাদমেল সম্বোধন কৰা হেকৰজন প্ৰধানমন্ত্ৰী কোন আছিল ভাৰতৰ এগৰাকী প্ৰধানমন্ত্ৰীৰ হেক সংবাদমেল অনুষ্ঠিত হৈছিল আজিৰ পৰা এটা দশক পূৰ্বে আজিৰ দিনটোতে অৰ্থাৎ তিনি জানুৱাৰীৰ দিনটোত এজন ভাৰতীয় প্ৰধানমন্ত্ৰীৰ অন্তিমখন সংবাদমেল আজি ঠিক দহ বছৰ পূৰ্বে অনুষ্ঠিত হৈছিল সেইখন সংবাদমেলত প্ৰধানমন্ত্ৰীগৰাকীক সাংবাদিকে সুধিছিল বাষষ্ঠিটা আনস্ক্ৰিপ্টেড প্ৰশ্ন সংবাদমেলখনত উপস্থিত আছিল এশ গৰাকীতকৈ অধিক সাংবাদিক সেইগৰাকী প্ৰধানমন্ত্ৰী আছিল ডক্টৰ মনমোহন সিং ডক্টৰ মনমোহন সিঙে ভাৰতৰ অন্তিমজন সংবাদমেল সম্বোধন কৰা প্ৰধানমন্ত্ৰী এশজনৰো অধিক সাংবাদিকৰ বাষষ্ঠিটা প্ৰশ্নৰ উত্তৰ দিছিল মনমোহন সিঙে কিন্তু এইগৰাকী মনমোহন সিঙকে বিজেপি দলে প্ৰায়ে সমালোচনা কৰিছিল সাংবাদিকৰ সন্মুখত মনে মনে থকা বুলি ডক্টৰ মনমোহন সিঙক আখ্যা দিয়া হৈছিল মৌন মোহন বুলি আজি কাল হিমাচল কে দৌৰে পৰ মৌন মোহন সিং জী আয়ে থে আৰু আজ কি সবসে বড়ি খবৰ ইহি হে অখবাৰো মে কি মৌন মোহন সিং জী নে হিমাচল মে জা কৰকে মৌন তোড়া ভাৰতীয় প্ৰধানমন্ত্ৰীৰ দ্বাৰা আয়োজিত শেষৰখন সংবাদমেল আজিৰ পৰা দহ বছৰ পূৰ্বে আয়োজিত হোৱাৰ কথা আজি এক্সত উল্লেখ কৰিছে ডক্টৰ মনমোহন সিঙৰ সেই সময়ৰ প্ৰেছ উপদেষ্টা পংকজ পাচৰিয়ে প্ৰায় এঘণ্টা পোন্ধৰ মিনিট যোৰা আছিল সেই সংবাদমেল তাৰ পাছত ভাৰতত অতীত হৈ পৰিল প্ৰধানমন্ত্ৰীৰ দ্বাৰা সংবাদমেল অনুষ্ঠিত হোৱাৰ পৰম্পৰা 2014 চনত নৰেন্দ্ৰ মোদী ভাৰতৰ প্ৰধানমন্ত্ৰী হিচাপে নিৰ্বাচিত হোৱাৰ পাছত আজিলৈকে অনুষ্ঠিত কৰা নাই কোনো এখন সংবাদমেল কেৱল আমেৰিকাৰ হোৱাইট হাউচ ভ্ৰমণৰ সময়ত 2023 চনত সাংবাদিকৰ মাত্ৰ দুটা প্ৰশ্নৰ উত্তৰ দিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই ঘটনা আছিল একেবাৰে বিৰল ঘটনা তাৰ বাহিৰে তেওঁ ভাৰতত আজিলৈকে উপস্থিত থকা নাই কোনো এখন সংবাদমেলতে অথচ এইগৰাকী প্ৰধানমন্ত্ৰীয়ে ভাল পাই জনসভাত ভাষণ প্ৰদান কৰি জনতাক দেশৰ কথা কবলৈ প্ৰতিমাহে মাধ্যম হিচাপে বাছি লৈছে ৰেডিঅ'ক যোৱা দহটা বছৰত হোৱাইট হাউচত সাংবাদিকৰে মুখামুখি হোৱা এই ঘটনাই হয়তো প্ৰথম আছিল আৰু এই ঘটনাই হয়তো শেষ ঘটনা কিন্তু এইগৰাকী প্ৰধানমন্ত্ৰীৰ বিপৰীতে ডক্টৰ মনমোহন সিং আছিল সম্পূৰ্ণ ব্যতিক্ৰম তেওঁ প্ৰায়ে অনুষ্ঠিত কৰিছিল সংবাদমেল মুখামুখি হৈছিল সাংবাদিকৰ প্ৰশ্নৰ 2004 পৰা 2014 চনলৈকে তেওঁৰ দহটা কাৰ্যকালত সংবাদমেল সম্বোধন কৰিছিল 117 বাৰ সংবাদমেলৰ পূৰ্বে দিয়া ভাষণত মনমোহন সিঙে কিছু পৰিমাণে উল্লেখ কৰিছিল তেওঁৰ চৰকাৰৰ কৃতিত্ব আৰু ব্যৰ্থতা যি ঘটনা এতিয়াৰ শাসকৰ পৰা সম্পূৰ্ণৰূপে বিৰল দুবাৰৰ কাৰ্যকাল সম্পূৰ্ণ শেষ কৰি নৰেন্দ্ৰ মোদী সাজু হৈছে তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰীৰ পদ দখল কৰিবলৈ কিন্তু ভাৰতীয় মানুহে আৰু কেতিয়া দেখিবলৈ পাব ভাৰতীয় প্ৰধানমন্ত্ৰীৰ সংবাদমেল নে আজিৰ পৰা দহ বছৰ পূৰ্বে অনুষ্ঠিত হোৱা সংবাদমেলখনেই ভাৰতীয় প্ৰধানমন্ত্ৰীৰ দ্বাৰা আয়োজিত হোৱা শেষৰখন সংবাদমেল বুলি ইতিহাস সৃষ্টি হ'ব।